Hello friends, মই চেনেল জুহাটৰ ছোৱালীলৈ আপোনালোকক সকলোকে স্বাগতম জনাইছোঁ। আজি মই খাজাৰ এটা ৰেচিপি দিম। ভিডিওটো চাই ভাল পালে প্লিজ লাইক কমেন্ট কৰিব আৰু মোৰ চেনেলটো সাবস্ক্রাইব কৰি দিব। মুঠিটো হৈছে এটাও ৰিফাইন দিব নালাগে, ঠাণ্ডা পানীৰে পানীটো কম কমকে দি সানি থাকিব। এতিয়া এটো মুঠা হৈ গৈছে, এটো প্ৰায় 10-15 মিনিটৰ কাৰণে ৰেষ্ট কৰিবলৈ দিম। 15 মিনিটৰ পাছত এটো অলপমান আকৌ এবাৰ মুঠি লৈছোঁ। এতিয়া মই ইয়াৰ পৰা সৰু সৰু লাডু বনাই লৈছোঁ, সৰু সৰুকৈ 5টা লাডু বনাই লৈছোঁ। এতিয়া এইখিনি পাতলকৈ বেলি ল'ম। এতিয়া বেলি থোৱা ৰুটিকেইখন অলপমান ৰিফাইন তেল দি আৰু অলপমান ময়দা ছটিয়াই পেলাই ইখনৰ ওপৰত সিখন জাপি লৈছোঁ। এতিয়া ৰুটিকেইখন আকৌ এবাৰ বেলি লৈছোঁ। এতিয়া ৰুটিকেইখন ৰোল কৰি লৈছোঁ। এতিয়া খাজাকেইটা অলপমান বেলি চেপেটা কৰি লৈছোঁ। এতিয়া এখন কেৰাহীত একাপ চেনি লৈছোঁ। একাপ চেনিত আধা কাপ পানী দিছোঁ। এতিয়া চেনিখিনি লাহে লাহে লৰাই আছোঁ। এতিয়া চেনিখিনিত অকণমান নেমু চেপি দিছোঁ। এতিয়া চেনিখিনি ডাঠ হোৱালৈকে লৰাই থাকিব। এতিয়া আনফালে কেৰাহী এখন গৰম কৰি এতিয়া খাজাখিনি দি দিছোঁ। তেলটো বেছি গৰম হ'বলৈ দিব নালাগে।
দিয়া খাজাখিনি ইলুটি খিলুটি কৰি দিছো এতিয়া খাজাখিনি ৰঙা হৈ গৈছে ইয়াক ভিতৰৰ পৰা উঠাই দিব লাগিব এতিয়া খাজাখিনি ভাজি হৈ গ'ল ইয়াক গৰমে গৰমে চেনিত ডুবাই দিব চেনিত 15-20 ছেকেণ্ডৰ কাৰণে ডুবাই লগালগ উঠাই আনিব ভিডিওটো চোৱাৰ বাবে ধন্যবাদ ভিডিওটো চাই ভাল পালে প্লিজ লাইক কমেন্ট কৰিব আৰু মোৰ চেনেলটো সাবস্ক্রাইব কৰি দিব।